নমস্কাৰ। আজি 24 এপ্ৰিল। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা সন্ধিয়াৰ বহুকেইটা খবৰ একেলগে যুগুতোৱা হৈছে। আজিৰ সন্ধিয়াৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ হৈছে, এবাৰ ইয়াৰ প্ৰধান বদৰুদ্দিন আজমলে কয় যে নিৰ্বাচনত জিকিলে পুনৰ খোলা হ'ব বন্ধ কৰি দিয়া 750খন মাদ্ৰাছা। নিৰ্বাচনত জয়ী হ'লে অসমত চৰকাৰে বন্ধ কৰি দিয়া 750খন মাদ্ৰাছা পুনৰ খোলা হ'ব বুলি দাবী কৰিছে অল ইণ্ডিয়া ইউনাইটেড ডেমক্ৰেটিক ফ্ৰণ্টৰ মুৰব্বী মৌলানা বদৰুদ্দিন আজমলে। করিমগঞ্জত সাংবাদিকৰ সৈতে হোৱা এক সাক্ষাৎকাৰত আজমলে কয় যে আমি 750খন মাদ্ৰাছা পুনৰ খুলিম। উত্তৰ প্ৰদেশ চৰকাৰে মাদ্ৰাছা বন্ধ কৰাৰ ঘোষণা কৰিছিল, কিন্তু উচ্চতম ন্যায়ালয়ে ধমকি খুদাইছিল। আমি উচ্চতম ন্যায়ালয়লৈ যাম। আমি অসমত বন্ধ হৈ যোৱা 750খন মাদ্ৰাছা উচ্চতম ন্যায়ালয়ৰ জৰিয়তে খুলিম, গুণ্ডাগিৰিৰ জৰিয়তে নহয়, এইবুলি আজমলে মন্তব্য কৰা পৰিলক্ষিত হৈছে। আজমলে মাদ্ৰাছাসমূহ কেৱল শিক্ষাৰ উদ্দেশ্যে পুনৰ মুকলি কৰা হ'ব বুলি জোৰ দি কয় যে চৰকাৰে লাখ লাখ মুছলমান ছাত্ৰ ছাত্ৰীক শিক্ষা গ্ৰহণৰ বাবে বঞ্চিত কৰিলে কিয়? তেওঁলোকৰ অধিকাৰ নাই নেকি? শিক্ষা আমাৰ অধিকাৰ বুলি তেওঁ মন্তব্য কৰিছে। আন এটা খবৰ হৈছে 2026ত দেশত চলিব প্ৰথমখন বুলেট ট্ৰেইন। দেশত 2026ত চলিব প্ৰথমখন বুলেট ট্ৰেইন, এই কথা প্ৰকাশ কৰিছে ৰেলমন্ত্ৰী অশ্বিনী বৈষ্ণৱে। তেওঁ কয় যে আহমেদাবাদ মুম্বাই পথত এই ৰেলখন চলিব। এই পথছোৱাৰ 290 কিলোমিটাৰ কাম ইতিমধ্যে সম্পূৰ্ণ হোৱাৰ কথা মন্ত্ৰী বৈষ্ণৱে লগতে উল্লেখ কৰিছে। লগতে তেওঁ ইয়াকো কয় যে বাকী অংশৰ কাম অহা দুবছৰৰ ভিতৰত সম্পূৰ্ণ কৰা হ'ব। আন এটা গুৰুত্বপূৰ্ণ খবৰ হৈছে উৎকট গৰমে দহিছে দেশবাসীক। ত্ৰিপুৰাত 4 দিনৰ বাবে বিদ্যালয় বন্ধৰ ঘোষণা কৰা হৈছে। ত্ৰিপুৰাৰ ৰাজ্য চৰকাৰে তীব্ৰ গৰমৰ পৰিপ্ৰেক্ষিতত আগন্তুক 4 দিনৰ বাবে ৰাজ্যখনৰ বিদ্যালয়সমূহ বন্ধৰ ঘোষণা কৰিছে। শিক্ষা বিভাগৰ সচিবে ৰাজ্যখনৰ সকলো চৰকাৰী বেচৰকাৰী বিদ্যালয় বুধবাৰৰ পৰা অৰ্থাৎ আজিৰে পৰা 27 এপ্ৰিললৈ বন্ধ ৰখাৰ নিৰ্দেশনা প্ৰদান কৰিছে। আন এটা খবৰ হৈছে ইভিএম আৰু ভিভিপেট স্লিপ সন্দৰ্ভত উচ্চতম ন্যায়ালয়ত স্পষ্টীকৰণ দিব নিৰ্বাচন আয়োগে। ইভিএমৰ ভোটৰ সৈতে ভিভিপেট স্লিপ মিলাই চাবলৈ উচ্চতম ন্যায়ালয়ত দাখিল কৰা এক আবেদনৰ সন্দৰ্ভত নিৰ্বাচন আয়োগৰ পৰা স্পষ্টীকৰণ বিচাৰিছে উচ্চতম ন্যায়ালয়ৰ ন্যায়াধীশ সঞ্জীৱ খান্না আৰু দীপাংকৰ দত্তৰ দুজনীয়া বিচাৰপীঠে। আয়োগে উচ্চতম ন্যায়ালয়ৰ দুজনীয়া বিচাৰপীঠৰ সন্মুখত আজি দিনৰ 2 বজাত এই সন্দৰ্ভত বক্তব্য প্ৰদান কৰিছে। উল্লেখযোগ্য যে আজি পুৱা এই গোচৰটোৰ শুনানিৰ সময়ত আবেদনকাৰীয়ে ইভিএম চৰ্চ কোডৰ বিষয়টো উত্থাপন কৰিছিল। উচ্চতম ন্যায়ালয়ে এই সন্দৰ্ভত কৈছিল যে ইয়াক কোনো কাৰণতে ৰাজহুৱা কৰিব নোৱাৰি, কিয়নো এই ক্ষেত্ৰত ইয়াৰ অপব্যৱহাৰ হ'ব পাৰে। আনহাতে ভিভিপেট স্লিপ সন্দৰ্ভত কয় যে আমি কিছুমান বিষয়ত স্পষ্টীকৰণ বিচাৰো। মাইক্ৰ কণ্ট্ৰলাৰটো নিয়ন্ত্ৰণকাৰী একক বা ভিভিপেটৰ সৈতে সংযোজিত নেকি? দুপৰীয়া 2 বজাৰ ভিতৰত নিৰ্বাচন আয়োগৰ বিষয়াসকলে যোগাযোগ কৰক। শীৰ্ষ ন্যায়ালয়ৰ বিচাৰপীঠে লগতে এইটোও সুধিছিল যে মাইক্ৰ কণ্ট্ৰলাৰটো কেৱল এবাৰহে ব্যৱহাৰ কৰা হয় নেকি। ন্যায়ালয়ে লগতে চিম্বল লোডিং ইউনিট সম্পৰ্কে আৰু ইভিএম সংৰক্ষণৰ তথ্যৰ সন্দৰ্ভতো স্পষ্টীকৰণ বিচাৰিছে। দুজনীয়া বিচাৰপীঠে পুৱাৰ শুনানিত কয় যে সকলো বিষয়তে সন্দেহ কৰাটো উচিত নহয়, সকলো বিষয়তে সন্দেহ কৰিব নোৱাৰি। যদি আয়োগে কিছু ভাল কাম কৰিছে তেন্তে ইয়াক স্বীকাৰ কৰিব লাগিব, সকলোবোৰ বিষয়কে নিন্দা কৰা উচিত নহয়। উল্লেখযোগ্য যে ইভিএম আৰু ভিভিপেট স্লিপ মিলাই চোৱাৰ দাবী দীৰ্ঘদিনীয়া। এই দাবীৰে উচ্চতম ন্যায়ালয়ত গোচৰ দাখিল কৰিছিল বিশিষ্ট আইনজ্ঞ অৰুণ কুমাৰ আগৰৱালে। বৰ্তমান চলিত নিয়ম অনুসৰি ভোট গণনাৰ সময়ত এটা বিধানসভা সমষ্টিৰ যিকোনো 5টা ভোট কেন্দ্ৰত নিৰ্বাচিত ইভিএমৰ ভোট ভিভিপেটৰ সৈতে মিলাই চোৱা হয়। আবেদনকাৰীৰ মতে ভিভিপেটৰ তথ্য আৰু ইভিএমত দিয়া ভোটৰ মাজত বিসংগতিৰ অভিযোগ আছে, গতিকে সকলো ভিভিপেট স্লিপ গণনা কৰিব লাগে।
আন এটা খবর হয়েছে এগারী শিক্ষকর পরা দুর্বৃত্তই লুটিছে 1,40,000 টাকা। গুৱাহাটীৰ নাৰেঙীৰ এটিএমত দুই যুৱকে এই ঘটনা সংঘটিত কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে। পুনৰ গুৱাহাটী মহানগৰীত কৌশলেৰে দুৰ্বৃত্তই এটিএমৰ পৰা উঠাই নিলে এজন ব্যক্তিৰ পৰা সৰহসংখ্যক ধন। গুৱাহাটী মহানগৰীৰ নাৰেঙীত সংঘটিত হৈছে এই জঘন্য ঘটনা। এজন শিক্ষকৰ পৰা কৌশলেৰে দুৰ্বৃত্তই লুটিছে মুঠ 1,40,000 টকা। জানিব পৰা মতে মহানগৰীৰ গীতানগৰৰ গুৰুকুল গ্ৰামৰ স্কুলৰ সমীপৰ বাসিন্দা তথা শিক্ষক দিবাকৰ বৈশ্যই নাৰেঙ্গীস্থিত এছ বি আইৰ এ টি এমৰ পৰা টকা উলিয়াবলৈ গৈছিল। তেওঁ নিজৰ এ টি এমখনৰ জৰিয়তে 3,000 টকা প্ৰথমে উলিয়াইছিল আৰু ইয়াৰ পিছতেই দুৰ্বৃত্তৰ কবলত পৰি দুৰ্বৃত্তই লুটিছে 1,40,000 টকা। আন এটা ডাঙৰ খবৰ হৈছে ভাৰতীয় ফৌজদাৰী দণ্ডবিধিৰ 144 ধাৰাৰ অধীনত নগাঁও জিলাত নিষেধাজ্ঞা জাৰি কৰা হৈছে। নগাঁও জিলাত অহা 26 এপ্ৰিলত হবলগীয়া লোকসভাৰ নিৰ্বাচনৰ শান্তিপূৰ্ণ আৰু সুৰক্ষিতভাৱে অনুষ্ঠিত কৰাৰ আয়ুক্তই জাৰি কৰিছে বিশেষ নিৰ্দেশনা। জিলা দণ্ডাধীশ নৰেন্দ্ৰ কুমাৰ শ্বাহে মঙলবাৰে জাৰি কৰা এক আদেশৰ জৰিয়তে জিলাখনত তাৎক্ষণিকভাৱে কাৰ্যকৰী হোৱাকৈ ভাৰতীয় ফৌজদাৰী দণ্ডবিধিৰ 144 ধাৰাৰ অধীনত কেতবোৰ নিষেধাজ্ঞা আৰোপ কৰিছে। সেই অনুসৰি ৰাজহুৱা স্থানত 5 জনতকৈও অধিক লোকৰ সমাৱেশ, শোভাযাত্ৰা, শ্লোগান ইত্যাদি কাৰ্যত নিষেধাজ্ঞা আৰোপ কৰা হৈছে। তদুপৰি শোভাযাত্ৰা, ৰাজহুৱা সভা, মাৰণাস্ত্ৰ তথা বিস্ফোৰক সামগ্ৰী লৈ যাত্ৰা, প্ৰতিকৃতি দাহ ইত্যাদি কাৰ্যতো নিষেধাজ্ঞা আৰোপ কৰা হৈছে। সক্ৰিয় ৰাজনৈতিক বক্তৃতা, ৰাজনৈতিক শ্লোগান, ৰাজনৈতিক বেনাৰ, পোষ্টাৰ তথা ৰাজনৈতিক সভা ইত্যাদি অনুষ্ঠিত কৰাত নিষেধাজ্ঞা আৰোপ কৰা হৈছে। তদুপৰি ভোটদান প্ৰক্ৰিয়াৰ বাবে ধাৰ্য কৰা অন্তিম সময়ৰ 48 ঘণ্টাৰ ভিতৰত কোনো ধৰণৰ ৰাজনৈতিক কাৰ্যকলাপ ইত্যাদি কৰাৰ ওপৰতো নিষেধাজ্ঞা আৰোপ কৰা হৈছে। এই আদেশ উলংঘা কৰা লোকৰ বিৰুদ্ধে আইন অনুসৰি শাস্তিমূলক ব্যৱস্থা লোৱা হ'ব বুলিও আদেশটোত উল্লেখ কৰা হৈছে। আন এটা ব্ৰেকিং নিউজ হৈছে 2024 চনৰ লোকসভা নিৰ্বাচনৰ যুঁজখনত মুছলিম লীগৰ প্ৰসংগ টানি আনি হোৱাই নোহোৱাই কংগ্ৰেছক সমালোচনা কৰিছে নৰেন্দ্ৰ মোদীকে ধৰি ভাৰতীয় জনতা পাৰ্টীৰ নেতাসকলে। ইয়াৰ মাজতে বিতৰ্কৰ বিষয় হৈ পৰিছে গহনা আৰু মংগলসূত্ৰ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে নিৰ্বাচনী সভাত ধাৰাবাহিকভাৱে অভিযোগ উত্থাপন কৰি আহিছে কংগ্ৰেছে দেশৰ মহিলাসকলক মংগলসূত্ৰ কাঢ়ি ল'ব। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মতে কংগ্ৰেছৰ ইস্তেহাৰৰ বহু কথাই দেশৰ বাবে ভাবুকি কঢ়িয়াই আনিছে। প্ৰধানমন্ত্ৰীৰ এই অভিযোগৰ প্ৰতিক্ৰিয়া স্বৰূপে মংগলবাৰে কংগ্ৰেছৰ সাধাৰণ সম্পাদক প্ৰিয়ংকা গান্ধীৰ ভাদ্ৰাই প্ৰত্যুত্তৰ দি কয় যে মোৰ মাতৃ ইন্দিৰা গান্ধীয়ে 1971 চনত হোৱা ভাৰত পাকিস্তানৰ যুদ্ধৰ সময়ত দেশৰ বাবে নিজৰ মংগলসূত্ৰ দান কৰিছিল। আজি 70 বছৰে কংগ্ৰেছে কাৰোবাৰ মংগলসূত্ৰ কাঢ়ি লোৱা দেখিছে নেকি? এই বিষয়ত কংগ্ৰেছ সভাপতি প্ৰধান মল্লিকাৰ্জুন খৰ্গে কয় যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে সময় দিলে তেওঁ নৰেন্দ্ৰ মোদীক কংগ্ৰেছৰ ইস্তাহাৰখন ভালকৈ বুজাই দিব যাতে মোদীৰ ভ্ৰান্তি দূৰ হয়।